স্বাগতম জনাইছো টেকনিকেল ডিটেইলছ আমাৰ আজিৰ ভিডিঅ'টোত বন্ধুসকল অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে যি আত্মনিৰ্ভৰ অসম নামৰ আঁচনি এখন আনিছে সেই আঁচনিখনত আপোনালোকে কেনেকৈ এপ্লাই কৰিব কি ডকুমেণ্টছ ইয়াৰ কাৰণে প্ৰয়োজন হ'ব এপ্লাই কৰাৰ পাছত আপোনাৰ ডকুমেণ্টছখিনি ভালকৈ সাবমিট হৈছে নে নাই আপুনি কেনেকৈ চেক কৰিব কমপ্লিট প্ৰসেছ এই ভিডিঅ' জনাম ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ চাই থাকক আৰু এনে ধৰণৰ টেকনিকেল ৰিলেটেড ভিডিঅ' পাই থাকিবলৈ চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটোত ক্লিক কৰি অল নটিফিকেশ্যন অন কৰি ল'ব সো বলক আমি ভিডিঅ'টো স্টাৰ্ট কৰোঁ সো প্ৰথমে আপোনালোকে আপোনাৰ মোবাইলৰ বা ডেস্কটপৰ ক্ৰোম ব্ৰাউজাৰখন ওপেন কৰিব তাৰপাছত সাৰ্চ কৰিব cmaa.gov.in তাৰপাছত ইয়াত অসম চৰকাৰৰ অফিচিয়েল ৱেবছাইটখন এনেকৈ মুকলি হ'ব ইয়াত আপোনালোকে চাব পাইছে সাইন ইন সো আপোনালোকে সাইন ইন অপচনত ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইয়াত চাব পাইছে আপোনালোকে এপ্লিকেণ্ট নেম সো ইয়াত আপোনালোকে নিজৰ নামটো শুদ্ধকৈ দিব দিয়াৰ পাছত তো চাব পাইছে এপ্লিকেণ্ট ইমেইল সো ইমেইলখন আপোনাৰ অপচনেল নহয় হয়তো দিব পাৰে নিদিলেও একো নাই তাৰপাছত তো চাব পাইছে কন্টেক্ট নাম্বাৰ সো ইয়াত আপোনাৰ মোবাইলৰ নাম্বাৰটো দিব মোবাইল নাম্বাৰটো শুদ্ধকৈ দিব তাৰপাছত পাছৱৰ্ড সো আপোনালোকে ওপৰত দিয়া ধৰণে পাছৱৰ্ড এখন বনাই ল'ব তাৰপাছত কনফাৰ্ম পাছৱৰ্ড আপোনালোকে সেম পাছৱৰ্ডখন দিব তাৰপাছত ইণ্টাৰ সিকিউৰিটি কোড আপোনালোকে চাব পাইছে সিকিউৰিটি কোডখন তাৰপাছত সিকিউৰিটি কোডখন বহুৱাই সেন্ড ওটিপিত ক্লিক কৰি দিব তাৰপাছত আপোনাৰ মোবাইলত এটা ওটিপি আহিব যিটো মোবাইল নাম্বাৰ দিছিলে ওটিপিটো বহুৱাই সাবমিট অপচনত ক্লিক কৰি দিব ক্লিক কৰাৰ পাছত এই চাব পাইছে ৰেজিষ্ট্ৰেশ্যন ফ্ৰম অফ চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ আসাম অভিযান সো ইয়াত তো চাব পাইছে আপোনালোকে টু এপ্লাই ফৰ ৰেজিষ্ট্ৰেশ্যন ফৰ এমপ্লয়মেণ্ট স্পিক ইন এমপ্লয়মেণ্ট এক্সচেঞ্জ প্লিজ ক্লিক হেয়াৰ সো আপোনাৰ এইখন আঁচনিত এপ্লাই কৰিবলৈ আপোনাৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ডখন লাগিব যদি আপোনাৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ডখন নাই তেনে আপোনালোকে ক্লিক হেয়াৰ অপচনত ক্লিক কৰি এপ্লাই কৰি ল'ব পাৰিব মই আপোনালোকৰ সুবিধা অনুসৰি ডেছক্ৰিপশ্যনত লিংক দি দিম মই অলৰেডি বনাই থোৱা আছে ভিডিঅ' কেনেকৈ এপ্লাই কৰিব লাগে আপোনালোকে চাই এইখন এপ্লাই কৰি ল'ব পাৰিব তাৰপাছত আপোনালোকে চাব পাইছে এপ্লিকেণ্ট নেম সো আপোনালোকে এপ্লিকেণ্ট নেমটো দিব অৰ্থাৎ আপোনাৰ নিজৰ নামটো শুদ্ধকৈ দিব তাৰপাছত তো চাব পাইছে ফাদাৰ নেম সো আপোনালোকৰ ফাদাৰ নেমটো দিব শুদ্ধকৈ তাৰপাছত জেণ্ডাৰখন সিলেক্ট কৰি ল'ব ইয়াৰ পৰা তাৰপাছত চাব পাইছে সোশ্যাল কেটেগৰী সো আপোনাৰ কোনটো কেটেগৰী পৰে আপোনালোকে ইয়াৰ পৰা সিলেক্ট কৰি ল'ব জেনাৰেল এসসি ওবিসি এসটি এসটিপি সো আপোনাৰ কোনটো হয় ইয়াৰ পৰা সিলেক্ট কৰি ল'ব তাৰপাছত চাব পাইছে ডেট অফ বাৰ্থ সো ইয়াত আপোনালোকে ডেট অফ বাৰ্থটো সিলেক্ট কৰিব এটা কথা মন কৰিব আপোনাৰ বয়সটো 28 ওপৰ অৰ্থাৎ 28 ওপৰ হ'ব লাগিব আৰু 43 তলত অৰ্থাৎ 28 বছৰৰ পৰা 43 বছৰহে আপোনালোকে এপ্লাই কৰিব পাৰিব সো আপোনালোকে 28 বছৰ হ'লেহে এই আঁচনিখনত এপ্লাই কৰিব পাৰিব তাৰপাছত আপোনালোকৰ বয়সটো ইয়াৰ পৰা সিলেক্ট কৰি ল'ব আপোনাৰ ডেট অফ বাৰ্থটো ডেট অফ বাৰ্থটো ভৰাৰ পাছত আপোনালোকে চাব পাইছে পেন নাম্বাৰ সো ইয়াত আপোনালোকে পেন নাম্বাৰটো দিব তাৰপাছত চাব পাইছে আধাৰ নাম্বাৰ সো ইয়াত আপোনাৰ আধাৰ নাম্বাৰটো দিব আধাৰ নাম্বাৰটো দিয়াৰ পাছত আপোনালোকে চাব পাইছে এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম সো ইয়াত আপোনালোকে যিটো এক্সচেঞ্জ কাৰ্ড বনাইছে সেই এক্সচেঞ্জ কাৰ্ডৰ নাম্বাৰটো দিব ৰেজিষ্ট্ৰেশ্যন নাম্বাৰখন আপোনালোকে যদি এক্সচেঞ্জ কাৰ্ডখন আজি এপ্লাই কৰি লগে লগে এপ্লাই কৰিব খোজে এইটো আঁচনিত তেনেহ'লে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব কিয়নো 24 ঘণ্টাৰ পাছতে আপোনালোকে এপ্লাই কৰিব পাৰিব অৰ্থাৎ আপুনি আজি যদি বনাই 24 ঘণ্টাৰ পাছতে এই আঁচনিখনত এপ্লাই কৰিব পাৰিব এক্সচেঞ্জ নাম্বাৰখন দিয়াৰ পাছত আপোনালোকে ভেৰিফাই অপচনত ক্লিক কৰি ভেৰিফাই কৰি ল'ব তাৰপাছত চাব পাইছে ইয়াত সিলেক্ট সেক্টৰ সো আপোনালোকে সেক্টৰখন ইয়াৰ পৰা সিলেক্ট কৰিব আপোনাৰ কোনটো পৰে তাৰপাছত ইয়াত চাব পাইছে টাইপ অফ ট্ৰেড সো আপোনাৰ ট্ৰেডটো ইয়াৰ পৰা সিলেক্ট কৰি ল'ব মেনুফেক্সাৰিং সাৰ্ভিস ট্ৰেডিং আদাৰ সো আপোনাৰ কোনটো হয় যদি আপোনাৰ এটাও নহয় তেনেহ'লে আপোনালোকে আদাৰ অপচনখন সিলেক্ট কৰি ল'ব তাৰপাছত চাব পাইছে আপলোড পাছপোৰ্ট সাইজ ফটোগ্ৰাফ মিনিমাম সাইজ 20 KB মেক্স সাইজ 400 KB অৰ্থাৎ আপোনাৰ 200 KB ৰ ভিতৰত 400 KB ভিতৰত আপোনাৰ ফটোখন আপলোড কৰি দিব আপোনাৰ পাছপোৰ্ট সাইজৰ ফটোখন
তাৰপিছত চাব পাইছে পাৰমানেণ্ট এড্ৰেছ উইথ মোবাইল নাম্বাৰ। তো চাব পাইছে আপোনালোকে এড্ৰেছ লাইন 1। চ' ইয়াত আপোনালোকে আপোনাৰ গাঁওখন বা আপোনাৰ চিটিখনৰ নামটো দিব। তাৰপিছত এড্ৰেছ 2ত আপোনালোকে পোষ্ট অফিচখনৰ নামটো দিব। তাৰপিছত এড্ৰেছ 3ত আপোনালোকে আপোনাৰ ডিষ্ট্ৰিক্ট আৰু ষ্টেটখনৰ নামটো দিব। তাৰপিছত আপোনাৰ চাব পাইছে ষ্টেট। চ' ষ্টেটখন আপোনাৰ অট'মেটিকেলি ছেট হৈ আহে। তাৰপিছত ইয়াৰ পৰা আপোনালোকে ডিষ্ট্ৰিক্টখন চিলেক্ট কৰি ল'ব ইয়াৰ পৰা। তাৰপাছত আপোনালোকে চাব পাইছে LAC। চ' আপোনাৰ LAC আপোনালোকে চিলেক্ট কৰি ল'ব, অৰ্থাৎ আপোনাৰ ব্লকখন চিলেক্ট কৰি ল'ব ইয়াৰ পৰা। তাৰপাছত চাব ডিষ্ট্ৰিক্টখন ইয়াৰ পৰা চিলেক্ট কৰি ল'ব। তাৰপাছত পিনক'ডটো ভৰাই দিব আপোনাৰ। তাৰপাছত মোবাইল নাম্বাৰটো অট'মেটিকেলি ফিল হৈ আহে, যিটো মোবাইল নাম্বাৰ দিছিলে সেইটো। তাৰপাছত ইমেইলখন আপোনাৰ অপশ্যনেল নহয়, হয়তো দিব পাৰে, নিদিলেও নাই। তাৰপাছত চাব পাইছে হায়েষ্ট একাডেমিক কোৱালিফিকেশ্যন। চ' আপোনাৰ ইয়াৰ কোৱালিফিকেশ্যনখন ইয়াত দি দিব। যদি আপোনাৰ আপ টু ক্লাছ 10, অৰ্থাৎ আপোনাৰ ক্লাছ 10ৰ তলত পঢ়ি আছে, অৰ্থাৎ 9-10ত পঢ়ি এৰি দিছে বা এৰি দিছে, তেনেহ'লে আপোনালোকে 8 ক্লাছখন চিলেক্ট কৰিব। যদি আপোনাৰ মেট্ৰিক আছে, মেট্ৰিক দিব। যদি আপোনাৰ এইচএছ গ্ৰেজুৱেশ্যন যি হয়, আপোনালোকে আপোনাৰ কোৱালিফিকেশ্যনখন ইয়াৰ পৰা চিলেক্ট কৰি ল'ব। চ' কোৱালিফিকেশ্যনখন চিলেক্ট কৰাৰ পাছত ইয়াত চাব পাইছে নেম অফ দ্য কোৰ্চ। চ' ইয়াত আপোনাৰ কোৰ্চটো ইয়াত টাইপ কৰিব লাগিব। যদি আপোনালোকে ছেকেণ্ড ইয়েৰ বা মেট্ৰিক, যদি আপোনাৰ কোনটো হয় ইয়াৰ পৰা 10 পাছ, যদি আপোনালোকে 10 পাছ লিখিব। যদি মেট্ৰিক এইচএছ, তেনেহ'লে এইচএছ দিব। তাৰপাছত চাব পাইছে বৰ্ড ইউনিভাৰ্চিটি। চ' আপোনাৰ কোনটো হয় ইয়াৰ পৰা আপোনাৰ বৰ্ড হয় নে সেৱা হয়, ইয়াৰ পৰা টাইপ কৰিব। যদি আপুনি মেট্ৰিক পাছ কৰিছে, তেনেহ'লে আপোনাৰ সেৱা পৰিব। তাৰপিছত চাব পাইছে কলেজ ইনষ্টিটিউট। চ' আপোনাৰ কোনটো কলেজত আপোনালোকে পাছ কৰিছিলে, কলেজৰ নামটো দিব বা স্কুলৰ নামটো দিব। তাৰপাছত চাব পাইছে ডেট অফ পাছিং। চ' আপোনাৰ কোনটো ডেটত আপুনি পাছ কৰিছিলে, সেই ডেটটো ভৰাব ইয়াত। তাৰপাছত পাৰ্চেণ্টেজ চাব পাইছে, পাৰ্চেণ্টেজখন দিব ইয়াত আপোনালোকে। তাৰপাছত চাব পাইছে ডিভিজন ক্লাছ। চ' আপোনাৰ কোনটো ডিভিজনত আপুনি পাছ কৰিছিলে, ডিভিজনটো ইয়াৰ পৰা চিলেক্ট কৰি ল'ব। তাৰপাছত চাব পাইছে বেংক ডিটেইলছ। চ' ইয়াত আপোনাৰ বেংক ডিটেইলছখন ভৰাব লাগিব। ইয়াত চাব পাইছে বেংক একাউণ্ট হোল্ডাৰ, বেংক একাউণ্ট নাম্বাৰ। চ' আপোনালোকে আপোনাৰ বেংক একাউণ্টৰ নাম্বাৰটো ইয়াত দিব। বেংক একাউণ্টৰ নাম্বাৰটো দিয়াৰ পাছত IFSC কোডটো দিব। তাৰপাছত আপোনালোকে আপোনাৰ বেংকখন ইয়াৰ পৰা চিলেক্ট কৰি ল'ব। নেম অফ বেংকত আপোনালোকে কোনটো বেংকত একাউণ্ট আছে। তাৰপাছত চাব পাইছে ব্ৰাঞ্চ নেম। চ' আপোনাৰ বেংকটো কোনটো ব্ৰাঞ্চত পৰে, ইয়াৰ পৰা দিব, টাইপ কৰিব। তাৰপাছত এড্ৰেছ অফ দ্য বেংক। চ' আপোনাৰ বেংকৰ এড্ৰেছটো দিব, কোনটো ডিষ্ট্ৰিক্টত আপোনাৰ বেংকটো আছে, ডিষ্ট্ৰিক্টৰ নামটো দি দিব। তাৰপাছত টিক মাৰ্ক এখন লগাই ছেভ এজ ড্ৰাইভ অপশ্যনত ক্লিক কৰি দিব। ছেভ এণ্ড ড্ৰাইভ অপশ্যন ক্লিক কৰাৰ পাছত আপোনাৰ এনেকুৱা ইণ্টাৰফেচ এখন অ'পেন হ'ব। ইয়াত আপোনাৰ ফটো, আপোনাৰ নাম, কোৱালিফিকেশ্যন, তাৰপিছত ডেট অফ বাৰ্থ গোটেইবোৰ আহি যাব, বেংক ডিটেইলছ গোটেইবোৰ আহি যাব। আপোনালোকে ভালকৈ চাই ল'ব। তাৰপাছত ছাবমিট অপশ্যনত ক্লিক কৰি দিব। ছাবমিট অপশ্যনত ক্লিক কৰাৰ পাছত আপোনাৰ একনলেজমেণ্ট ৰিচিপ্টখন এনেকৈ আহি যাব। আপোনালোকে এই ৰিচিপ্টখন ভালকৈ প্ৰিণ্ট আউট কৰি থৈ দিব বা স্ক্ৰীনশ্বট মাৰি থৈ দিব। যদি আপুনি চাব বিচাৰে আপোনাৰ ফৰ্মখন ছাবমিট হৈছে নে নাই, তেনেহ'লে আপোনালোকে চাব পাইছে ডাস্কবোৰ্ড। চ' আপোনালোকে ডাস্কবোৰ্ড অপশ্যনত ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত চাব পাইছে আপোনালোকে ষ্টেটাছত যে ডকুমেণ্টছখিনি ছাবমিট হৈ গৈছে। এইফালে আপোনাৰ ৰেজিষ্টাৰ নাম্বাৰখন আহি যাব আৰু একনলেজমেণ্ট ৰিচিপ্টখনো আহি যাব। চ' আমাৰ ভিডিঅ'টো দেখাবলগীয়া ইমানে আছিলে। ভিডিঅ'টো যদি চাই ভাল পায়, লাইক, ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰি দিব। চ' থেংক ইউ।